আজি যেটো টিভি আছে হেতু আছে 32 ইঞ্চি টিভি হয় আৰু এটো স্মার্ট টিভি হয় ইয়াত আছে হাই ডেফিনেশন এন্ড্ৰইড টিভি আৰু এটো যেটো এই টিভিটোত আপোনালোকে হাই ডেফিনেশনৰ পিকচাৰ কোৱালিটি পাব তাৰ উপৰি এটো এন্ড্ৰইড টিভি হয় HD কোৱালিটিত আপোনালোকে ইয়াতে ভিডিও এক্সপেৰিয়েন্স পাব এটো যেটো মডেল নাম্বাৰ আছে হেতু আছে 4A Pro বলক এটো আজি আমি আনবক্সিং কৰিছো ইয়াত কি আছে চাই লওক এখন ললো এ আমি সিল আমাৰ যেটো সিল আছে কাটি দিলো এটো চাই লওক উলিয়াই এয়া এটো থার্মোকল আছে এটো আমি প্ৰথমে উলিয়াই লওক এটো আমাৰ MI টিভি এটো আমি এটো সাইডত থলো বক্সটোৰ ভিতৰত আৰু কি আছে আমি পিছত চাই লওক প্ৰথমে এটো ভালকে থৈ লওক এয়া ললো এতিয়া আমি এটো এনেকে আৰু কি আছে চাই লওক এটো আমি বক্সৰ ভিতৰত এটো ষ্টেন্ড আছে এটো আমি প্ৰথমে উলিয়াই লওক এটো উলিয়াই ললো আৰু এটা ষ্টেন্ড আছে এটো স্ক্ৰু আছে ইয়াত এটো আমি সাইডত থলো বাস প্ৰথমে স্ক্ৰু হয়ত এটো ফিটিং কৰি ল'ব লাগিব বাস ইয়াতে আমাৰ এই যেটো ষ্টেন্ড আছে এটো আমি ইয়াত এনেকে ফিটিং কৰিব লাগিব আমি এটো আপোনালোকক দেখুৱাম পিছত এটো কেনেকৈ ফিটিং কৰিব লাগে এটো দুফালে দুটা আছে এনেকুৱা দুটা আছে এটোত আমি ষ্টেন্ড ফিটিং কৰিব লাগিব এটো এনেকৈ বলক আমি এটো ফিটিং কৰি আপোনালোকক দেখুৱাই আছো চাই থাকক আমাৰ ভিডিওটো শেষলৈকে এটো আমাৰ ৰিমোট হয় ইয়াতে আছে এটো ৰিমোটৰ ভিতৰত এটো আছে পাৱাৰ অন অফ কৰাৰ কাৰণে এটো গুগল এসিস্ট্যান্টৰ কাৰণে আছে ইয়াতে যেটো স্মার্ট টিভি হয় আপোনালোকে ইয়াত নেটফ্লিক্স Amazon Prime আদি গোটেইখিনি তাৰ উপৰিও আপোনালোকে ইয়াতে গুগলৰ যিখিনি মানে প্লে ষ্টৰ আছে প্লে ষ্টৰৰ পৰা আপোনালোকে ইয়াতে ডাউনলোড কৰি ফেলে যিকোনো এপ চলাব পাৰিব আমাৰ ধৰক ইয়াত ইউটিউব চলাব পাৰিব তাৰ উপৰি টিভিৰ কাৰণে এক্সেস আছে তাৰ উপৰি আপুনি মোবাইল মোবাইলৰ স্ক্ৰিনখন ইয়াত ক্ৰমকাষ্ট কৰিব পাৰিব আমি হেতু আজি আপোনালোকক দেখাম কেনেকৈ মোবাইলৰ স্ক্ৰিনখন আপোনালোকে ইয়াত ক্ৰমকাষ্টৰ সহায়ত আপোনালোকে ইয়াত ল'ব পাৰিব বলক আমি প্ৰথমে আমি নেট কানেক্ট কৰি আপোনালোকক ইউটিউব কেনেকৈ চলে আমি ইয়াতে ওয়াইফাই কানেক্ট কৰিলো ফাৰ্স্ট এটো আমি সেটিংছত গলো ইয়া সেটিংস তাৰে পিছতে আছে ইয়া নেটৱৰ্ক এন্ড ইন্টাৰনেট ইয়াতে আমি ক্লিক কৰিলো ওয়াইফাই অন আছে এটো আমাৰ ওয়াইফাই ইয়াতে ক্লিক কৰিলো দিলু ইয়াত পাসওয়ার্ড দিয়াৰ পিছত ইয়া কানেক্ট কৰিব লাগিব আমি পাসওয়ার্ড দি আছো এতিয়া আমি কানেক্ট কৰিলো ফাৰ্স্ট ইয়া কানেক্ট হৈছে কানেক্ট হোৱাৰ পিছত আপোনালোকক আমি ইয়াৰ কি ফিচাৰ্স আছে একচুয়ালি ফিচাৰ্সখিনি দেখুৱাম তাৰ উপৰ ক্ৰমকাষ্ট কেনেকৈ হয় হেতু দেখুৱাম আপোনালোকক মোবাইল স্ক্ৰিনৰ মোবাইলৰ সহায়ত আপোনালোকে ইয়াত ইউটিউব ভিডিও প্লে কৰিব পাৰিব বা যিকোনো সিনেমা এখন আপোনালোকে ইয়াতে চাব পাৰিব মোবাইলত প্লে হৈ থাকিব আৰু ইয়াত চলি থাকিব ফাৰ্স্ট আমি ইউটিউবত ওপেন কৰি লওঁ ফাৰ্স্ট ইউটিউব আপোনালোকে ইয়াত চলাব পাৰিব তাৰ উপৰিও নেটফ্লিক্স আৰু এমাজনো আছে আপোনালোকে যদি নেটফ্লিক্স আৰু এমাজন প্ৰেমী হয় তেতিয়া হলে আপোনালোকে নেটফ্লিক্স আৰু এমাজন ইয়াত চাব পাৰিব HD কোৱালিটিৰ পিকচাৰ চাব পাৰিব প্ৰথমে আমি ইউটিউব ওপেন কৰিলো আমি ইউটিউবত ক্লিক কৰিলো ইউটিউব ওপেন হ'ব আমাৰ ইউটিউব আহি গল আমি ইয়াতে আমাৰ ভিডিও প্লে কৰি চাও PRAGYA ৰাইজিং আহি গৈছে ইয়াত আপোনালোকে আমাৰ এইটো চেনেল হয় আপোনালোকে সাবস্ক্ৰাইব কৰিব আমাক হেল্প কৰাৰ কাৰণে এটো আমাৰ ভিডিও আপুনি ইউটিউবত এনেদৰে ইউটিউব চাব পাৰিব এটো আপোনালোকে আনবক্সিং ৰিলেটেড আৰু ভিডিও চাব বিচাৰে তেনেহলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদি আপুনি নতুনকৈ চেনেলটো আহিছে আৰু যদি পুৰণা হয় ভিডিওটো নিশ্চয় লাইক কৰিব আৰু নতুনজনও লাইক কৰিবলৈ নাপাহৰিব তাৰ উপৰিও আমি ইয়াত আপোনালোকক মোবাইল স্ক্ৰিন কেনেকৈ ক্ৰমকাষ্ট কৰিব পাৰি হেতু দেখুৱাম বলক আমি প্ৰথমে মোবাইল স্ক্ৰিনৰ সহায়ত ইয়াতে ক্ৰমকাষ্ট কেনেকৈ হয় আমি প্ৰথমে মোবাইল স্ক্ৰিনৰ সহায়ত এইটো কেনেকৈ কানেক্ট কৰিব লাগে প্ৰথমে আপোনালোকে এটা কাম কৰিব লাগিব আপোনাৰ যেটো ওয়াইফাই নেটৱৰ্ক আছে বা আপোনাৰ মোবাইলৰ হটস্পট অন কৰিব লাগিব হটস্পটৰ সহায়ত আমাক আগতে দেখুৱাই যেনেকৈ তেনেকৈ কানেক্ট কৰি ল'ব লাগিব ফাৰ্স্ট ওয়াইফাই তাৰে পিছত কি কৰিব লাগিব আপোনালোকে মোবাইল স্ক্ৰিনত আমি দেখুৱাম বলক চাই লওক ঘৰত যদি হে স্মার্ট টিভি আছে তেনেহলে আপোনালোকে মোবাইল স্ক্ৰিন কেনেকৈ ইয়াত ক্ৰমকাষ্ট কৰিব বা ইউটিউব কেনেকৈ ক্ৰমকাষ্ট কৰিব তাকে দেখুৱাম ভিডিওটো শেষলৈ চাই থাকক কেনেকৈ
কি প্ৰসেস আছে ক্ৰমকাষ্ট কৰাৰ কাৰণে আমি গোটেইখিনি ডিটেইলছ আপোনালোকক দিম মোবাইলৰ আপোনালোকে হটস্পট অন কৰিব লাগিব আৰু হটস্পট অন কৰি আপোনালোকে ইয়াত কানেক্ট কৰি ল'ব লাগিব প্ৰথমে আমি দেখুৱাই আছো কেনেকৈ কানেক্ট কৰিব লাগিব প্ৰথমে ইউটিউব এক্সেট কৰি ল'লো আমি এক্সেট কৰিলে আপোনালোকে সেটিংছত যাব লাগিব সেটিংছত গৈ ৱাইফাই নেটৱৰ্কত গ'লে হ'ল ৱাইফাই নেটৱৰ্কত যোৱাৰ পিছত আপোনালোকে ইয়াত আপোনাৰ যেটো মোবাইলৰ হটস্পট আছে সেইটো দেখুৱাব দেখুৱাৰ পিছত আপোনালোকে ইয়াত কানেক্ট কৰিব লাগিব পাছৱৰ্ডটো বহুৱাই আমি আগত যেনেকৈ কানেক্ট কৰিছিল হেনেকৈ কানেক্ট কৰিলে তাৰে পিছত আপোনালোকক মোবাইল স্ক্ৰিনত দেখুৱাম কেনেকৈ হয় আমি ইউটিউব ওপেন কৰি ললো ইয়া ইউটিউব ওপেন কৰি ললো ফাৰ্ষ্ট ইয়া তাৰে পিছত আমি ইয়াতে ক্ৰমকাষ্টত প্লে কৰিলো টিভি কানেক্টিং হৈ আছে ইয়া ইউটিউব আহি গৈছে ইয়া ইউটিউব আহি গৈছে আমাৰ ইয়াতে আমি এটা ভিডিও প্লে কৰি চাও ইয়াত ইয়া এনেকৈ ভিডিও আপুনি মোবাইলৰ সহায়ত প্লে কৰিব পাৰিব ভিডিওটো যদি চাই ভাল পাইছে তেনেহলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব প্লাস তাৰ উপৰিও আপুনি ইয়াৰে যেটো ডিসপ্লে হয় সুন্দৰ কোৱালিটি ডিসপ্লে হয় ইয়াতে কিছুমান ঠিকঠাক লেভেলৰ পিক্সাৰ কোৱালিটি আছে আৰু এটা HD কোৱালিটিৰ পিক্সাৰ হ'ব যদি আপোনালোকে ইয়াত ৰেজোলিউশনটো বঢ়াই লয় তেতিয়াহলে আপোনালোকে হাই ডেফিনেশনত পিক্সাৰ কোৱালিটি পাব এটো আছে আমাৰ MI 40 ইঞ্চি টিভি আনবক্সিং এনেকুৱা যদি আৰু আনবক্সিং ৰিলেটেড ভিডিও চাব বিচাৰে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈকে এইখিনি আছিল MI টিভিৰ বিষয়ে আৰু যদি আপুনি কিবা জানিব বিচাৰে আমাৰ ফালৰ পৰা তেতিয়াহলে আমাক তলত কমেন্ট কৰি নিশ্চয় জনাব